Hello everyone, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল আৰু আমিও ভালে আছোঁ। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি লৈ আহিছোঁ এটা ৰেচিপি ভিডিঅ' আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু বলকচোন তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া মই লৈ লৈছোঁ ধুনীয়াকৈ তিল কেইটামান মই মিক্সাৰত দি ল'ম। তাৰপিছত আৰু এইকেইটা বস্তুকেইটা পিঁয়াজ আৰু আদা নহৰু তিল খুন্দা যে ইয়াতে খুন্দি দিলোঁ, সেইকাৰণে ক'লা হৈ গৈছে। আৰু এইফালে তিল আলু আৰু এইকেইটা বস্তুকেইটা আৰু এইফালে যিটো বস্তু বনাম সেইটো হ'ল আচল বস্তুটো, লোকেল মুৰ্গীৰ মাংস ঘৰতে আজি কাটিছিলে। আৰু এইফালে মই তেল দি ল'লোঁ ধুনীয়াকৈ অলপমান, আৰু তেলখিনি গৰম হ'বলৈ দিম মই ধুনীয়াকৈ। আৰু তেল অকণমান কম যেন লাগিলে আৰু অকণমান দি দিলোঁ। তাৰপিছত ধুনীয়াকৈ মই গৰম হ'বলৈ দিলোঁ কেৰাহীখনত থকা তেলখিনি। আৰু এইফালে মোৰ তেলখিনি গৰম হৈছেই প্ৰায়, আৰু এতিয়া ইয়াত দি দিম মই পিঁয়াজখিনি, কাটি লোৱা পিঁয়াজখিনি। আৰু একেবাৰে মছলা ব্যৱহাৰ নকৰোঁ আমাৰ ঘৰত, কাৰণ বেটি আছে যে, সেইকাৰণে একেবাৰে কম ব্যৱহাৰ কৰোঁ মছলা। আলহী আহিলেহে মছলা ব্যৱহাৰ কৰা হয়, কেতিয়াবা জিৰা ব্যৱহাৰ কৰা হয়, তেও প্ৰায় কমেই ব্যৱহাৰ কৰোঁ। আৰু এইফালে পিঁয়াজখিনি ধুনীয়াকৈ অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। আৰু লগতে তেজপাত দি দিছোঁ 2 আৰু আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু আগলৈ আগবঢ়াই নিব বুলি আশা কৰিলোঁ। আদা নহৰু অলপমান দি দিছোঁ মই, আৰু ধুনীয়াকৈ মই অকণমান ৰঙচুৱাকৈ ভাজি লৈছোঁ। আৰু বিভিন্নজনে বিভিন্ন ধৰণে বনাই নহয় জানো, আৰু আমিও বেলেগকৈ বনাবলৈ চেষ্টা কৰোঁ। আৰু লগতে আপোনালোককো দেখাইছোঁ কেনেকুৱা হয় জনাব আপোনালোকে, আৰু এনেকৈ বনাই নিশ্চয়কৈ খাই চাব, বহুত বেছি ভাল হয়। আৰু এইফালে মই দি দিলোঁ মাংসখিনি, এতিয়া লৰাই অকণমান ভাজি ল'ম। আৰু অকণমান দেৰি লৰাই ভজাৰ পিছত মই ইয়াত ধুনীয়াকৈ ৰং গুড়ি অলপ দি দিলোঁ মই, আৰু কালাৰৰ কাৰণে। আৰু এইফালে অলপ কম যেন লাগিলে আৰু অলপ দি দিলোঁ। আৰু ধুনীয়াকৈ সোৱাদ অনুযায়ী নিমখো দি দিম মই ইয়াতে। নিমখ অলপমান দি দিছোঁ সোৱাদ অনুযায়ী, আৰু অকণমান লৰাই দিম এতিয়া ধুনীয়াকৈ। লৰাই দিছোঁ মই ধুনীয়াকৈ। অকণমান দেৰি লৰাই ভজাৰ পাছত মই ধুনীয়াকৈ কাঁহী এখন দি ঢাকি দিম। আৰু অৱশেষত অকণমান দেৰি ঢকাৰ পিছত এয়া অৱস্থা হৈছে। আৰু এতিয়া ধুনীয়াকৈ অলপ লৰাই দিছোঁ। অকণমান লৰাই দিলোঁ, লৰাই পিনে এতিয়া ধুনীয়াকৈ আলুকেইডোখৰ দি দিম, কাটি থোৱা আলুকেইডোখৰ। আৰু ডাঙৰকৈ লৈছোঁ, ইমান সৰুকৈ লোৱা নাই আলুকেইডোখৰ ধুনীয়াকৈ দি দিলোঁ। আকৌ লৰাই দিম অকণমান দেৰি। অকণমান লৰাই ভজাৰ পিছত আকৌ অকণমান দেৰি মই আকৌ ঢাকি দিলোঁ। আৰু আকৌ মই এতিয়া ঢাকনখন আঁতৰাইছোঁ। অকণমান লৰাই দিছোঁ, লৰাই দিয়াৰ পাছত এতিয়া ধুনীয়াকৈ মই ইয়াতে তিলখিনিও দি দিম। আৰু তিলখিনি মই এতিয়া দি দিম, এয়া তিলখিনি মই ধুনীয়াকৈ দি দিলোঁ। আৰু এতিয়া অকণমান লৰাই দিম। লৰাই দিয়াৰ পাছত আৰু দেখিছেনে কালাৰটো কেনেকুৱা ক'লা হৈ গৈছে, আৰু তিলৰ চেণ্টটো বহুত ধুনীয়া আহে। আৰু এতিয়া আকৌ অকণমান দেৰি ঢাকনখন মাৰি দিম ধুনীয়াকৈ, অলপ দেৰিৰ কাৰণে ঢাকনখন মাৰি দিম, অলপ ভাজি পিনে। আৰু তাৰপিছত আকৌ ঢাকনখন আঁতৰাই পানী অলপমান, কুহুমীয়া গৰম পানী অলপমান দি দিছোঁ মই। আৰু জোখ অনুসৰি দিব, নিজৰ জোখত। আৰু অলপ দেৰিটো সিজিব লাগিব মাংসটো, সেইকাৰণে অলপমান সৰহকৈ পানী দিছোঁ। ধুনীয়াকৈ পানীখিনিও দি দিলোঁ, গেছটো বঢ়াই দিছোঁ।
আৰু মই ঢাকি দিলোঁ ঢাকনখন দি পিনে। তাৰপিছত এয়া অৱস্থা হৈছেগৈ আৰু দেখিছেনে কালাৰটো কেনেকুৱা হৈছে, ধুনীয়া লাগিছে দেখিবলৈ। ইয়াত আন্ধাৰ যে অকণমান আমাৰ পোহৰো অকণমান দিগদাৰ, লাইটটো অলপ আঁতৰত আছে। ইয়াত দিছোঁ অকণমান ৰঙা পাউডাৰ, সেয়াই দিছোঁ আৰু মছলাৰ ভিতৰত, আৰু ক'বলৈ হ'লে কালাৰটো আহিবৰ কাৰণে। আৰু তিলত এনেও এইবোৰ বেলেগ কালাৰ দিলেও ক'লাই হ'ব। আৰু ইয়াত অৱশেষত মই ধনিয়া পাত দি দিছোঁ, আৰু এতিয়া হৈ গ'লগৈ ধুনীয়াকৈ। আৰু এইফালে মই ধুনীয়াকৈ বাতিত ৰেডি কৰি দিলোঁ। কেনেকুৱা লাগিছে চাওকচোন, কালাৰটো গ্ৰীণো লাগিছে, ক'লাও হৈছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু আজিলৈ তেতিয়া শুভৰাত্ৰি।